মৰিগাঁওৰ সুসন্তান তথা চিকিৎসক প্ৰবক্তা ডাক্তৰ কুমাৰ পিংকু প্ৰতিম হাজৰিকাৰ মহানুভৱতা। স্বাধীনতাৰ দিৱসৰ লগত সংগতি ৰাখি মহিলাৰ মাজত বিতৰণ কৰিলে 10,000 চেনিটাইজ পেড। পিংকু প্ৰতিম হাজৰিকা গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ এজন যুৱ চিকিৎসক। প্ৰসাৰ বিমুখ চিকিৎসকজনে লকডাউনৰ সময়ৰ পৰাই থিয় হৈ আহিছে আৰ্তজনৰ কাষত। স্বাধীনতাৰ দিৱসৰ দিনাই মৰিগাঁৱৰ কাণফলা, পূবৰ ভগীয়া, ৰজাপুখুৰী আদি অঞ্চলত ঔষধ পাতিৰ লগতে পেড বিতৰণ কৰাৰ পৰিলক্ষিত হয়। লগতে মহিলাৰ মাহেকীয়া সমস্যাৰ বৈজ্ঞানিক বিশ্লেষণ আগবঢ়াই চিকিৎসকগৰাকীয়ে আমাৰ দায়িত্ব যে সমাজৰ পৰা যিখিনি এইটো ভ্ৰান্ত ধাৰণা কিবা কিবি আছে এইখিনি আমি যাতে সমাজৰ পৰা আঁতৰাই পঠিয়াব পাৰোঁ। গতিকে আৰু এটা কথা, এতিয়া চেনিটেৰী পেডখিনি আজি আমি দিলোঁ, নেক্সটো আপোনালোকে হয়তো কিনিব লাগিব, নহ'লে আপোনালোকে চৰকাৰী হেৰিৰ পৰা ক'ৰবাৰ পৰা পাব পাৰে। আৰু আজিকালি এনেও চেনিটেৰী পেডৰ দাম কম, গতিকে প্ৰায় প্ৰত্যেকে চেনিটেৰী পেড মাহেকীয়াটো কোনো লাজ কৰিব লগা বিষয় নহয়, হা কোনো লেতেৰা বিষয় নহয়, লাজ কৰিবলগীয়া বিষয় নহয়। গতিকে অন্যহাতে এনেদৰে জিলাখনৰ গ্ৰামাঞ্চললৈ আহি মহিলাসকলৰ মাহেকীয়া সমস্যা বৈজ্ঞানিক বিশ্লেষণ, ল'বলগীয়া পদক্ষেপৰ বিষয়ে ব্যাখ্যা আগবঢ়াই চেনিটাৰী নেপকিন প্ৰদান কৰাৰ ধন্যবাদ জ্ঞাপন কৰে। আমাৰ পিংকুপতিম হাজৰিকা দেৱে আজি আমাৰ পূবৰভগীয়া এই 7 নং ৱাৰ্ডত আহি যিখিনি উপকাৰ কৰিছে মহিলাসকলৰ মাহেকীয়াৰ ওপৰত, যিখিনি কথা বুজাই দিছে মহিলাসকলক আৰু ষ্টেপি প্ৰদান কৰিছে তেওঁলোকক, তাৰ কাৰণে মই বহুত সুখী হৈছোঁ। আমাৰ মহিলাবিলাকে এই সন্দৰ্ভত আজিলৈকে নাজানে, তেওঁলোকে মাহেকীয়া হ'লে এচুকীয়াকৈ বহি থাকে আৰু পৰিষ্কাৰ পৰিচ্ছন্নতাই যে থাকিব লাগে সেইটোও তেওঁলোকে নাজানে। গতিকে তেওঁলোকক আজি এইখিনি অভিজ্ঞতা তেওঁলোকে জনাই দিয়াৰ কাৰণে মই বহুত সুখী হৈছোঁ। নমস্কাৰ, মোৰ নাম মিনাক্ষী দেৱী হয়, আমি মৰিগাঁও জিলাৰ পূবভগীয়া অঞ্চলৰ বাসিন্দা। আমাৰ অঞ্চলৰ বাসিন্দাৰে মিনাক্ষী দেৱী হয়। নমস্কাৰ, মোৰ নাম মিনাক্ষী দেৱী, মই মৰিগাঁও অঞ্চলৰ বাসিন্দা, পূবভগীয়া অঞ্চলৰ। পিংকু ডক্টৰ পিংকু ছাৰে আমাক গুৱাহাটীত তেওঁ কৰ্মৰতভাৱে থাকিও আমাৰ বাসিন্দা হিচাপে আমাক বহুতো সহায় কৰাটো হৈছে। আৰু আমাৰ মাহেকীয়া, যিহেতু আমাৰ মাহেকীয়া সমস্যা হয়, মাহেকীয়া সমস্যাটো কথা তেওঁলোকেও ভালদৰে মানে প্ৰব্লেমৰ বিষয়ে জানি আমাক বহুত ষ্টেপি দিছে। আমাৰ ষ্টেপি দিছে, দুটাকৈ ষ্টেপি দিছে, এখন কাগজ দিছে, তাত আমাৰ মাহেকীয়া যিবিলাক প্ৰব্লেম থাকে সেই প্ৰব্লেমবিলাকৰ বিষয়ে ভালদৰে থাকে, আমি কেনেকৈ পৰিষ্কাৰ কৰি ল'ব লাগে, কেনেকৈ থাকিব লাগে সেইবিলাকৰ বিষয়ে অলপ ভালদৰে আমাক জ্ঞান দিছে। আৰু 15 আগষ্ট তাৰ উপলক্ষে আহি 15 আগষ্টটো ইমান ব্যস্ততাৰ মাজত আমাক এইকণ সময় দিয়াৰ বাবে তেওঁলোকক ধন্যবাদ ৰাখিছোঁ। নমস্কাৰ। মই পঞ্চায়তত নৰলোৱে, আধাই আধাই আহিছোঁ সমাজৰ কামৰ কাৰণে। তেওঁ জনোৱাৰ লগে লগে তেওঁ মোৰ সহায় কৰিছে, মই গোটেইবিলাকে আমি মই যিহেতু মাহেকীয়াৰ সময়ত ল'ব লগা স্বচ্ছতাখিনিৰ ওপৰতে কাম কৰি থাকোঁ, গতিকে এইবাৰ স্বাধীনতা দিৱস উপলক্ষে আমি মেনষ্ট্ৰুৱেল ইণ্ডিপেণ্ডেন্স বুলি আমি থিমটো ল'লোঁ। থিমটো লৈ আমি 10,000 চেনিটেৰী পেড বিভিন্ন ঠাইত আমি বিলাম বুলি পেলাই এবাৰ এটা অনুষ্ঠান, এটা কাৰ্যক্ৰম এটা আমি হাতত ল'লোঁ। গতিকে সেই হিচাপে আমি আহি এতিয়া যথেষ্টখিনি বিলোৱা হৈছে, সামাজিক দূৰত্ব যিমানখিনি আমি পাৰোঁ সামাজিক দূৰত্ব বৰ্তাই ৰাখি সকলোকে হেৰি কৰা গৈছে। কোন ঠাইত বিলালে আজি? এতিয়াতো আমি চৰাইবাহী বৰভগীয়াত আছোঁ আৰু ইফালে আমি মৰিগাঁওটো দি আহিছোঁ, তাৰপিছত আমি হেৰিটো যাম, মায়ঙৰ ওচৰতো আমি এঠাইত কৰিম। আৰু কাণফলাটো বিলালে? কাণফলাত বিলালো হয়। কিমান টাৰ্গেট আছে? 10,000 আজি, আজিৰ টাৰ্গেট 10,000 পেকেট চেনিটেৰী পেডছ। স্থানীয় মহিলা আৰু যুৱতীসকলে মৰিগাঁও ধৰমতলৰ পৰা মিলন কাকতিৰ ৰিপৰ্ট, অসম টুডে। ভাৰতবৰ্ষত দ্ৰুতগতিত জনপ্ৰিয়তা লাভ কৰা ডাইৰেক্ট ছেলিং ব্যৱসায়ত জড়িত হোৱাৰ সুযোগ। ঘৰুৱা প্ৰয়োজনীয় প্ৰায় 200 বিধৰো অধিক সামগ্ৰী প্ৰায় 3 বছৰ আগতে আৰম্ভ হৈ বৰ্তমান আন্তঃৰাষ্ট্ৰীয় পৰ্যায় লাভ কৰা কোম্পানী। বৰ্তমান 2 জন ব্যক্তিৰ মাহেকীয়া আয় হৈছে 25 লাখৰ ওপৰত, 5 জনৰ 10 লাখৰ ওপৰত আৰু 8 জনৰ হৈছে 5 লাখৰ ওপৰত আৰু 17 জনৰ হৈছে 1 লাখ টকাৰ ওপৰত। বিনামূলীয়াকৈ আপুনিও এই সুযোগ গ্ৰহণ কৰিব পাৰে। সবিশেষ জানিবলৈ 7002351
3348 অন্যথা 9864666079 নম্বৰত যোগাযোগ কৰক।